স্বাগতম জানাইছো, মই দীক্ষিত শর্মা। ঘোষিত বিদেশীক কাৰ অধীনত নাগরিকত্বৰ বাবে আবেদন কৰিবলৈ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ওচৰত এটা বিশেষ গোচৰত দ্বাৰস্থ হৈছিল এজন ঘোষিত বিদেশী। তেওঁ ন্যায়াধীকৰণে 2017 চনত বিদেশী বুলি ঘোষণা কৰিছিল আৰু সেই বিদেশী ঘোষণা কৰাৰ সেই ন্যায়াধীকৰণৰ যি ৰায় আছিল সেই ৰায়ৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল সেই ব্যক্তিজন। আৰু সেই ব্যক্তিজনক এতিয়া গুৱাহাটী উচ্চ ন্যায়ালয়ে কাৰ অধীনত নাগৰিকত্বৰ বাবে আবেদনৰ নিৰ্দেশ দিছে এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আপোনালোকলৈ আগবঢ়াব ওলাইছোঁ। ঘোষিত বিদেশীক কাৰ অধীনত নাগৰিকত্ব সংশোধনী আইনৰ অধীনত নাগৰিকত্বৰ বাবে আবেদনৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ে জাৰি কৰিছে। এই নিৰ্দেশ কাৰ অধীনত এজন ঘোষিত বিদেশীক নাগরিকত্বৰ বাবে দেশৰ নাগরিকত্বৰ বাবে আবেদনৰ নিৰ্দেশ দিয়া হৈছে। বাবুল পাল নামৰ ব্যক্তিজনক কাৰ অধীনত নাগরিকত্বৰ আবেদনৰ নিৰ্দেশ জাৰি কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে। কৈছে যে তেওঁ কাৰ অধীনত নাগরিকত্বৰ বাবে আবেদন জনাব পাৰে। করিমগঞ্জৰ বিদেশী ন্যায়াধীকৰণে বাবুল পালক ঘোষণা কৰিছিল বিদেশী। ২০১৭ চনত বিদেশী ন্যায়াধীকৰণে বাবুল পালক বিদেশী ঘোষণা কৰিছিল আৰু এই যি ৰায় আছে এই ৰায়ৰ বিৰুদ্ধে দ্বাৰস্থ হৈছিল বাবুল পাল গুৱাহাটী উচ্চ ন্যায়ালয়ে। গুৱাহাটী উচ্চ ন্যায়ালয়ত ৰায় এই ৰায়ৰ বিৰুদ্ধে আবেদন জনাইছিল দ্বাৰস্থ হৈছিল বাবুল পাল আৰু বাবুল পালৰ যি আবেদন আছিল সেই আবেদনৰ শুনানিত কাৰ অধীনত নাগৰিকত্ব আবেদনৰ দাবী নিৰ্দেশ দিছে উচ্চ ন্যায়ালয়ৰ দুজনীয়া খণ্ড বিচাৰপীঠে। কাৰ অধীনত নাগৰিকত্ব আবেদন কৰাৰ বাবে নিৰ্দেশ জাৰি কৰিছে। সমগ্ৰ ঘটনাটো হ'ল ন্যায়াধীশ এন কাটেশ্বৰ সিং আৰু ন্যায়াধীশ মালাশ্ৰী নন্দীয়ে এই নিৰ্দেশ জাৰি কৰিছে এই দুজনীয়া খণ্ড বিচাৰপীঠে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। সমগ্ৰ ঘটনাটো হ'ল যে বাবুল পালে তেওঁৰ ককাক আৰু দেউতাকৰ সৈতে 1964 চনত আহিছিল ভাৰতলৈ। 74 হৈ আছে, মই এইটো আপডেট কৰিবলৈ অনুৰোধ জনাম, 64 হ'ব লাগে, 74 নহয়। তেতিয়া পূব পাকিস্তানৰ পৰা পশ্চিমবংগত প্ৰৱেশ কৰিছিল ককাক আৰু দেউতাকৰ সৈতে। এয়া যুক্তি বাবুল পালৰ। পৰৱৰ্তী সময়ত 1984 চনত পাথাৰকান্দিলৈ আহে বাবুল পাল। এয়া তেওঁ নিজৰ যুক্তিত দাঙি ধৰিছে। তেওঁক শৰণাৰ্থীৰ চাৰ্টিফিকেট দিছিল ভাৰত চৰকাৰে। তেওঁৰ অৰ্থাৎ তেওঁৰ পৰিয়ালৰ পূৰ্বসকলক শৰণাৰ্থীৰ চাৰ্টিফিকেটো দিয়া হৈছে, প্ৰমাণ পত্ৰও দিয়া হৈছে। পূব পাকিস্তান বৰ্তমান বাংলাদেশৰ পৰা আহিছিল বাবুল পাল। বাবুল পালৰ যুক্তি যে 1966 চনৰ ভোটাৰ তালিকাত তেওঁৰ ককাকৰ নাম আছে। সেই যুক্তিতে বাবুল পালকো ভাৰতীয় নাগৰিকত্ব দিব লাগে বুলি ন্যায়ালয়ৰ সন্মুখত এই যুক্তি দৰ্শাইছিল যেতিয়া তেওঁক ন্যায়াধীকৰণে বিদেশী বুলি ঘোষণা কৰিছিল। পিতৃ বলৰাম পাল আৰু ককাক চিন্তাহৰণ পালৰ সৈতে পাল 57 বছৰ আগতে ১৯৬৬ চনত ভাৰতত প্ৰৱেশ কৰাৰ কথা স্বীকাৰ কৰিছে। আৰু এই ন্যায়ালয়ে কৈছে যে তেওঁৰ হাতত বৈধ নথি নাছিলে, 64 চনত তেওঁলোক আহিছিলে আৰু সেইবাবে এতিয়া তেওঁ কাৰ অধীনত নাগৰিকত্বৰ বাবে আবেদন জনাব পাৰে। পাথাৰকান্দিত আছিলে
এই ব্যক্তিজনক আৰু এতিয়া বিদেশী হিচাপে ঘোষণা কৰা নাগৰিকক কাৰ অধীনত নাগৰিকত্বৰ বাবে আবেদন কৰাৰ আবেদন জনাবৰ বাবে ভাৰতীয় নাগৰিকসকলক আবেদন জনাবৰ বাবে ভাৰতীয় নাগৰিকৰ নাগৰিকত্বৰ বাবে আবেদন জনাবলৈ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়